আমি কালি ঘটনাটো সংক্ৰান্তত যি গৈ মানে আমি অনুসন্ধানত গৈছিলোঁ, আমি তেতিয়াতে 6জন ব্যক্তিক কৰায়ত্ত কৰিবলৈ সক্ষম হওঁ। যদিও এই গোটেই ঘটনাটোত 8জন ব্যক্তি জড়িত হৈ আছিলে, আমি এতিয়া 2জন ব্যক্তিক এতিয়ালৈকে কৰায়ত্ত কৰিবলৈ সক্ষম হোৱা নাই। যদিও আমি জোর অনুসন্ধান কৰি আছো আৰু অচিৰে এই 2জন ব্যক্তিকো আমি কৰায়ত্ত কৰিব পাৰিম বুলি আপুনি আপোনালোকক কথা দিব পাৰোঁ। পুনৰাই আপোনালোকক এই সম্পৰ্কে মই কওঁ, আজি এই সম্পৰ্কে আমি মহামান্য আদালতত তেওঁলোকক হাজিৰ কৰা আৰু আদালতৰ নিৰ্দেশ মতে তেওঁলোকক জেল হাজতলৈকে প্ৰেৰণ কৰে। এইখিনি বাৰ্তা আপোনালোকক দিয়াৰ কাৰণে আপোনালোকে মই ইয়াত সমবেত হৈছিলোঁ, গতিকে এইখিনি আপোনালোকক ক'ব লগা। অলৰেডি আপোনালোকক মই এই সংক্ৰান্তত কেছৰ ধাৰাটো আপোনালোকক মই শ্বেয়াৰ কৰিছোঁ আৰু তেওঁলোকৰ নাম সম্পৰ্কে আপোনালোকক শ্বেয়াৰ কৰিছোঁ। আপোনালোকে সকলোৱে এইখিনি নাম আৰু কেছৰ ছেকশ্যনটো আপোনালোকে এতিয়া পাই যাব, আপোনালোকক গোটেইখিনিক মই এতিয়া শ্বেয়াৰ কৰাই দিম। দ্বিতীয় কথা, যি 2জন ব্যক্তিক আমি এতিয়াও পোৱা নাই, অনুসন্ধানৰ খাতিৰত আপোনালোকক অনুৰোধ জনাওঁ, সেই 2জন ব্যক্তিৰ নাম এতিয়াও আমি প্ৰকাশ্যে ঘোষণা কৰা নাই বা নকৰোঁ এইটো অনুসন্ধানৰ খাতিৰত। তথাপিও মই আপোনালোকক এটা সৰু ক্লু দিব পাৰোঁ, 2জন ব্যক্তিৰ ভিতৰত এগৰাকী মহিলা আছে আৰু এগৰাকী পুৰুষ আছে, এই কথাটো আপোনালোকক ক'ব পাৰোঁ। আৰু আমাৰ ফালৰ পৰা জোৰদাৰ অনুসন্ধান কৰি থকা হৈছে, যিকোনো মুহূৰ্তত তেওঁলোকক আমি পাৰিলে এওঁলোকৰ নিচিনা কৰায়ত্ত কৰিবৰ কাৰণে আমি সক্ষম হ'ম।